আজি ৰাতিপুৱা প্ৰায় 5:30 বজাত চিলাচুটি পঞ্চায়তৰ অন্তৰ্গত ফ্ৰণ্টিয়াৰ স্কুলৰ সন্মুখত হাই ৰোডতে ইয়াত আজি ইমানে এটা ডাঙৰ এটা মৰ্মান্তিক ঘটনা ঘটিলে। আচৰিত বহুত ইয়াত আমি খুবেই দুঃখিত হৈছোঁ যে একেবাৰে 3 স্পট ডেড হৈছে আৰু এজনক ডিব্ৰুগড় মেডিকেল কলেজলৈ লৈ যোৱা হৈছে বুলি আমি গম পাইছোঁ। লৈ যোৱাজনো খুব সংকটজনক অৱস্থাতে আছে। গতিকে এই ঘটনাক লৈ কিনে আমি বহুত দুখ বেদনা হৈ আছোঁ। নিহতসকল হৈছে ইয়াৰে ওচৰৰে 2 আৰ চি বৰগোঁহাই গাঁৱৰ চুংকুৰাং পৰিয়াল হয়, ল'ৰা এজন আৰু ছোৱালী এজনী স্পট হৈছে, আৰু এজন আপোনাৰ তেলাম চাইটৰ বুলি আমি গম পাইছোঁ। তেলাম চাইটৰ 2 হৈছিলে বাইক আৰোহী আছিলে। তেওঁলোকে ইউথ ফেষ্টিভেল চাই কিনি তেওঁলোকে তাৰ পৰা আহিছিলে বুলি আমি গম পাইছোঁ। তাৰপিছত তাৰ পৰা এজন স্পট হ'ল আৰু এজন ডিব্ৰুগড় মেডিকেল কলেজলৈ লৈ যোৱা হৈছে বুলি আমি গম পাইছোঁ। মৃত্যু হোৱাজনৰ নাম এতিয়া আমি বিশেষভাৱে ঘৰৰ মানুহ এতিয়ালৈকে আহি পোৱা নাই, পিছত আমি গম পাম। পুলিচে আহিছে, পুলিচে পুলিচৰ কাম কৰি আছে। অপজিট দিশৰ পৰা এখন টাটা পাঞ্চ বাহন এখন আহি আছিলে, এই বাহনখনে মতিয়াই নিলে। আচ্ছা, বৰ্তমান যিজন চালক আছিল চাৰিচকীয়া বাহন, হয় আমি গম পোৱা মতে চাৰিচকীয়া বাহনখনৰ যোনে চলাইছিলে তেওঁ তেনেকুৱা দুখ পোৱা নাই বুলি গম পাইছোঁ। তেওঁ ভালে আছে বুলি আমি খবৰ পাইছোঁ। অলপ চলপ দুখ পাইছে কিন্তু তেনেকুৱা মেজৰ হোৱা নাই তেওঁ। গতিকে এই বিষয়টোক লৈ কিনি অলপ প্ৰশাসনীয় দিশপালৰ পৰা আমাক মানে নিৰাপত্তাটো দিব লাগে, আৰু যোনজনে তেওঁ ঘটনা ঘটাইছে এজনক আইনমতে পূৰা দণ্ডনীয় দিব লাগে বুলি আমি দাবী জনাইছোঁ। প্ৰায় 4:00 বজাত হৈছে, 4:00 বজাত সিহঁতে শুনামতে বগীবিলৰ পৰা ৰাতিৰ সাংস্কৃতিক চাই পেলাই আহিছিলে, আহি গাড়ীৰ পৰা নামি পাৰ হ'ব লওঁতে সিটো খুন্দিয়াইছে আৰু। কিন্তু ময়ো নাই দেখা, কিন্তু শুনামতে ইয়াত 2 স্পট ডেথ হৈ আছে। তাৰপিছত সিটো বাইকত অহাটো এজনে স্পট ডেথ আৰু এজন একেবাৰে গুৰুতৰভাৱে আহত বুলি কৈছে, আঘাত প্ৰাপ্ত আৰু তাৰো দেখা নাই বুলি কৈছে। সিটো আৰ চি বৰগোঁহাই কি আমি নে কনা দোকা বনি চুংকুৰাং অঞ্জনা চুংকুৰাং নেকি একেবাৰে ঘৰৰে ভাগ কৰে আৰু অজয়া চুংকুৰাং আৰু বাইকৰো শুনামতে তাৰ পৰাই আহি আছিলে বগীবিলৰ পৰাই, সেইটো তেলাম চিকেৰ গাঁও বুলি কয়। আৰু বাহনখন এতিয়া শুনামতেতো আমাৰ ইয়াৰেই বাহনখন, এই বেংগালোৰে চৰণদলৰ বাহনখন বুলি শুনিছোঁ। সি ক'ৰ পৰা আহিছিল জানো সিটো আমিও গম নাপাওঁ। পুলিচে আহিছে এতিয়া, কিন্তু চিলাপথাৰৰ আগত টাৰ্ণিং পইণ্ট এটা আছে, তাতে হৈছে আৰু তাতে কাৰ আৰু বাইকৰ মাজত এক্সিডেণ্ট হৈছে। আৰু এই দুজনমান আমি চিলাপথাৰ মডেল হস্পিটেলতে আমি আনিলোঁ। এজনক আমি ডিব্ৰুগড় পঠালোঁ, এজনটো আমি চিনি পোৱা নাই, ইয়াত মেডিকেলতে পৰি আছে। কোনোবা যদি এতিয়া আমি চিনিব পৰা নাই ইমান। বাল্টো চলাই আছে।